বিপদে লগ এৰা নাই গুৱাহাটী মহানগৰবাসীক। বৃহস্পতিবাৰে চানমাৰীৰ পাহাৰৰ পৰা খহিল দুটাকৈ ঘৰ। জলসংকটৰ পাছত এইবাৰ ভূমিস্খলন আতংক। বুধবাৰে কণমানী জাহ্নৱী দাসৰ মৃত্যুৰ চাঞ্চল্য মাৰ নাযাওঁতেই বৃহস্পতিবাৰে পাহাৰ খহি ধ্বংস হল দুটাকৈ বাসগৃহ। বাৰিষা মানেই যেন গুৱাহাটী মহানগৰীৰ বাবে বিপদ। ক'ৰবাত যদি কৃত্ৰিম বানপানী, আনফালে ক'ৰবাত ভূমিস্খলন শংকা। বৃহস্পতিবাৰৰ নিশাও চানমাৰীৰ ৰুদ্ৰনগৰত ভূমিস্খলন হৈ ধ্বংস হল দুটাকৈ ঘৰ। ভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিল ঘৰৰ গৃহস্থৰ। যোৱাকালি তো হাজবেণ্ডে ৰখি আছিলে, কিন্তু আৰু বতাহ ধুমুহা অহাৰ পিছত আৰু হাজবেণ্ড ক'ত থাকিব, গুচি গ'ল। অকণমান এইফালে এইটো ঘৰতে আছিলে, তেতিয়া গুচি গ'ল তাৰপৰা এইফালে। তাৰপিছত আকৌ গোটেই চকী টেবুল গোটেইখিনি তলত মানে বতাহে উৰুৱাই নিলে, ৱাল খহি গ'ল। বতাহ ধুমুহাই বহুত ক্ষতি কৰিলে মানে। সেইকাৰণে মোৰ ফালৰ পৰা এটাই অনুৰোধ যে চৰকাৰে যাতে অলপ সহায় সহযোগ আগবঢ়ায় এওঁলোকক, পৰিয়ালটোক। পৰৱৰ্তী সময়ত দুৰ্যোগ প্ৰশমন বিভাগ তথা অন্যান্য বিভাগসমূহ উপস্থিত হৈ ক্ষতিপূৰণ প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে পৰিয়ালটোক। উল্লেখ্য যে গুৱাহাটী জিলা প্ৰশাসনে মহানগৰীৰ 11খন পাহাৰত চিনাক্ত কৰিছে প্ৰায় 364টা বিপদজনক পাহাৰীয়া এলেকা। এই 11টা পাহাৰত বাস কৰা 2000তকৈ অধিক পৰিয়াল। তাৰে প্ৰতি লক্ষ্য ৰাখি প্ৰতি ৰাজহচক্ৰ বিষয়াই পাহাৰত বাস কৰা প্ৰতিটো পৰিয়াললৈ জাৰি কৰিছে বিশেষ জাননী। বাৰিষাৰ পূৰ্বে ঘৰ খালী কৰিবলৈ নিৰ্দেশ দিয়াৰ সম্ভাৱনা পাহাৰৰ 2000 পৰিয়ালক। ইতিমধ্যেই প্ৰস্তুত কৰা হৈছে বিশেষ জাননী। বিতৰণ কৰা হৈছে প্ৰতিটো ৰাজহচক্ৰৰ সৰ্বমুঠ 2000 বাসিন্দাক। বাৰিষাৰ সৈতে মোকাবিলা কৰিবলৈ গুৱাহাটী মহানগৰ জিলা প্ৰশাসন মিলিত হৈছে পৃথক পৃথক বৈঠকত। সতৰ্ক কৰা হৈছে NDRF, SDRF বাহিনীক। বিগত কেইদিনত গুৱাহাটীৰ অন্য প্ৰান্ততো সংঘটিত হৈছিল কেতবোৰ দুৰ্ঘটনা। সোমবাৰে ৰাতি শুই থকা অৱস্থাতেই গছ পৰাৰ ফলত মৃত্যু হৈছিল পাঞ্জাৱৰীৰ মিণ্টু তালুকদাৰ নামৰ 20 বছৰীয়া যুৱকৰ। বুধবাৰে দেৱাল খহি পৰাৰ ফলত মৃত্যুক সাৱটি লৈছিল কৃষ্ণনগৰৰ 2.5 বছৰীয়া জাহ্নৱী দাসে। প্ৰশ্ন হয় কেৱল বাৰিষাৰ সময়ত জিলা প্ৰশাসনে অৱলম্বন কৰা এই সতৰ্কতা তথা বিভিন্ন বৈঠকবোৰ সফল হ'বনে? গুৱাহাটীৰ এনে বিপদজনক স্থানবোৰৰ স্থায়ী সমাধান সূত্ৰ কেতিয়া ওলাব? নে প্ৰতি বছৰে গতানুগতিক এনে এক পৰিস্থিতিৰ সৈতে গুৱাহাটীবাসীয়ে মোকাবিলা কৰি যাব? গুৱাহাটীৰ পৰা প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিপদে লগ এৰা নাই গুৱাহাটী মহানগৰবাসীক। বৃহস্পতিবাৰে চানমাৰীৰ পাহাৰৰ পৰা খহিল দুটাকৈ ঘৰ। জলসংকটৰ পাছত এইবাৰ ভূমিস্খলন আতংক। বুধবাৰে কণমানী জাহ্নৱী দাসৰ মৃত্যুৰ চাঞ্চল্য মাৰ নাযাওঁতেই বৃহস্পতিবাৰে পাহাৰ খহি ধ্বংস হল দুটাকৈ বাসগৃহ। বাৰিষা মানেই যেন গুৱাহাটী মহানগৰীৰ বাবে বিপদ। ক'ৰবাত যদি কৃত্ৰিম বানপানী, আনফালে ক'ৰবাত ভূমিস্খলন শংকা। বৃহস্পতিবাৰৰ নিশাও চানমাৰীৰ ৰুদ্ৰনগৰত ভূমিস্খলন হৈ ধ্বংস হল দুটাকৈ ঘৰ। ভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিল ঘৰৰ গৃহস্থৰ। যোৱাকালি তো হাজবেণ্ডে ৰখি আছিলে, কিন্তু আৰু বতাহ ধুমুহা অহাৰ পিছত আৰু হাজবেণ্ড ক'ত থাকিব, গুচি গ'ল। অকণমান এইফালে এইটো ঘৰতে আছিলে, তেতিয়া গুচি গ'ল তাৰপৰা এইফালে। তাৰপিছত আকৌ গোটেই চকী টেবুল গোটেইখিনি তলত মানে বতাহে উৰুৱাই নিলে, ৱাল খহি গ'ল। বতাহ ধুমুহাই বহুত ক্ষতি কৰিলে মানে। সেইকাৰণে মোৰ ফালৰ পৰা এটাই অনুৰোধ যে চৰকাৰে যাতে অলপ সহায় সহযোগ আগবঢ়ায় এওঁলোকক, পৰিয়ালটোক। পৰৱৰ্তী সময়ত দুৰ্যোগ প্ৰশমন বিভাগ তথা অন্যান্য বিভাগসমূহ উপস্থিত হৈ ক্ষতিপূৰণ প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে পৰিয়ালটোক। উল্লেখ্য যে গুৱাহাটী জিলা প্ৰশাসনে মহানগৰীৰ 11খন পাহাৰত চিনাক্ত কৰিছে প্ৰায় 364টা বিপদজনক পাহাৰীয়া এলেকা। এই 11টা পাহাৰত বাস কৰা 2000তকৈ অধিক পৰিয়াল। তাৰে প্ৰতি লক্ষ্য ৰাখি প্ৰতি ৰাজহচক্ৰ বিষয়াই পাহাৰত বাস কৰা প্ৰতিটো পৰিয়াললৈ জাৰি কৰিছে বিশেষ জাননী। বাৰিষাৰ পূৰ্বে ঘৰ খালী কৰিবলৈ নিৰ্দেশ দিয়াৰ সম্ভাৱনা পাহাৰৰ 2000 পৰিয়ালক। ইতিমধ্যেই প্ৰস্তুত কৰা হৈছে বিশেষ জাননী। বিতৰণ কৰা হৈছে প্ৰতিটো ৰাজহচক্ৰৰ সৰ্বমুঠ 2000 বাসিন্দাক। বাৰিষাৰ সৈতে মোকাবিলা কৰিবলৈ গুৱাহাটী মহানগৰ জিলা প্ৰশাসন মিলিত হৈছে পৃথক পৃথক বৈঠকত। সতৰ্ক কৰা হৈছে NDRF, SDRF বাহিনীক।
বিগত কেইদিনত গুৱাহাটীৰ অন্য প্ৰান্ততো সংঘটিত হৈছিল কেতবোৰ দুৰ্ঘটনা। সোমবাৰে ৰাতি শুই থকা অৱস্থাতেই গছ পৰাৰ ফলত মৃত্যু হৈছিল পাঞ্জাৱৰীৰ মিণ্টু তালুকদাৰ নামৰ 20 বছৰীয়া যুৱকৰ। বুধবাৰে দেৱাল খহি পৰাৰ ফলত মৃত্যুক সাৱটি লৈছিল কৃষ্ণনগৰৰ 2.5 বছৰীয়া জাহ্নৱী দাসে। প্ৰশ্ন হয়, কেৱল বাৰিষাৰ সময়ত জিলা প্ৰশাসনে অৱলম্বন কৰা এই সতৰ্কতা তথা বিভিন্ন বৈঠকবোৰ সফল হ'বনে? গুৱাহাটীৰ এনে বিপদজনক স্থানবোৰৰ স্থায়ী সমাধান সূত্ৰ কেতিয়া ওলাব? নে প্ৰতি বছৰে গতানুগতিক এনে এক পৰিস্থিতিৰ সৈতে গুৱাহাটীবাসীয়ে মোকাবিলা কৰি যাব? গুৱাহাটীৰ পৰা প্ৰিয়ব্ৰত গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।